দুহেজাৰ বাইছ চনৰ মেট্ৰিক পৰীক্ষাত বৈচিত্ৰময় অসমৰ পৰা ট'টেল টেন মাৰ্ক আহিব ত' নেপালী গোৰ্খাসকল যিটো পাট আছে তোমালোকৰ তাৰ পৰা কুৱেশ্যন অহাৰ চান্স আছে তো আজি আমি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম নেপালী ভাকী গোৰ্খাসকল নামৰ পাটটোৰ পৰা চ' আজিৰ প্ৰথমটো কুৱেশ্যন হৈছে নেপালী বা গোৰ্খা জনগোষ্ঠীৰ লোকসকল কি কি নিগোষ্ঠীয় লোকৰ সম সংমিশ্ৰণ উত্তৰটো হৈছে আৰ্য মংগুল ক্ৰীড়াত নিগোষ্ঠীয় লোকৰ সংমিশ্ৰণ দ্বিতীয় কুৱেশ্যনটো হৈছে লালমোহৰীয়া পাণ্ডা বুলি ক'লে কি বুজায় উত্তৰটো হৈছে প্ৰাচীন ধৰ্মগ্ৰন্থৰ মতে কামাখ্যা মন্দিৰৰ নিৰ্মাতা আৰু প্ৰাগজ্যোতিষপুৰৰ ৰজা নৰকে বৰ্তমান নেপালৰ সোণচৰি জিলাৰ বৰাকেত্ৰত জন্মগ্ৰহণ কৰিছিল আৰু তেওঁ কামাখ্যা মন্দিৰত পূজা কৰিবলৈ নেপালৰ পৰা পূজাৰী আনিছিল পিছলৈ তেওঁলোক কামাখ্যা মন্দিৰ লালমোহৰীয়া পাণ্ডা হিচাপে খ্যাত হৈ পৰিল তাৰপাছৰ কুৱেশ্যনটো হৈছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰথম সভাপতিগৰাকীৰ নাম কি আছিল নাম আছিল ছবিলাল উপাধ্যায় তাৰপাছৰ কুৱেশ্যনটো হৈছে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত নেপালীভাষী লোকসকলে কেতিয়া সংৰক্ষিত শ্ৰেণীৰ মৰ্যাদা পাইছিল উত্তৰটো হৈছে গোপীনাথ বৰদলৈৰ মুখ্যমন্ত্ৰীটোৰ সময়ত যেতিয়া গোপীনাথ বৰদলৈ মুখ্যমন্ত্ৰী আছিল সেই সময়ত তাৰপাছৰ কুৱেশ্যনটো হৈছে ৰতিকান্ত উপাধ্যায় কোন আছিল তেওঁ ক'ত ক'ত সত্ৰ স্থাপন কৰিছিল উত্তৰটো হৈছে ৰতিকান্ত উপাধ্যায় মহাপুৰুষ শংকৰদেৱৰ শিষ্য আছিল আৰু তেওঁ তিয়ক আৰু নগাঁৱত নেপালী সত্ৰ স্থাপন কৰিছিল তাৰপাছত কুৱেশ্যনটো হৈছে গোৰ্খা সম্প্ৰদায়ৰ লোকসকলে পালন কৰা মুখ্য উৎসৱবোৰ কি কি আছিল গোৰ্খা মহিলাসকলে পালন কৰা উৎসৱসমূহ আছিল তীজ পাৰিবাৰিক সম্বন্ধ নিকবকবীয়া কৰা উৎসৱ বৰা দসৈ আৰু ভাত ভগ্নীৰ প্ৰেমৰ উৎসৱ তিহাৰ এই তিনিটা উৎসৱ আছিল তাৰপাছত কুৱেশ্যনটো হৈছে জম্মুদ্বীপে আৰ্যাৱটে ভাৰতবৰ্ষে অসম প্ৰান্তে বোলা কথাবোৰৰ তাৎপৰ্য কি উত্তৰটো হৈছে মহাভাৰতৰ সময়ৰ পৰাই অসম আৰু নেপালৰ মাজত পাৰস্পৰিক সম্বন্ধ আৰু প্ৰৱজন আছিল আৰু তেতিয়া সমগ্ৰ অঞ্চলটো জম্বুদ্বীপ বা আৰ্যাৱৰ্ত নামেৰে জনাজাত আছিল অসমৰ নেপালী লোকসকলে বছৰেকীয়া বছৰেকীয়া পিতৃশ্ৰাদ্ধত পিণ্ডদান কৰোঁতে মন্ত্ৰৰ লগতে নিজৰ ঠিকনা উল্লেখ কৰি জম্বুদ্বীপে আৰ্যাৱ্তে ভাৰতবৰ্ষে অসম প্ৰান্তে বুলি কয় তাৰপাছৰ আঠ নম্বৰ কুৱেশ্যনটো হৈছে সুগৌলী সন্ধি কেতিয়া হৈছিল আৰু এই সময়তে কোনখন দেশৰ ভূভাগ আৰু সম জনসমি ভাৰতৰ অন্তৰ্ভুক্ত হৈছিল উত্তৰটো হৈছে ওঠৰশ পোন্ধৰৰ পৰা ষোল্ল চনত এই সন্ধি মতে নেপালৰ নাগৰিকৰ সৈতে ভাৰতৰ উত্তৰৰ নেপালৰ বহু ভূভাগ ভাৰতত বিলীন হৈছিল আৰু গোৰ্খা জন জনসমি ভাৰতৰ অন্তৰ্ভুক্তি হৈছিল ইয়াৰ পৰা চমুটুকা আহিব পাৰে তো প্ৰথমটো চমুটুকা হৈছে ছবিলাল উপাধ্যায়ে ওঠৰশ বিয়াশী চনৰ বাৰমেৰ দিনা বৰ্তমানৰ বিশ্বনাথ জিলাৰ বুঢ়ীগাঁৱত কাশীনাথ উপাধ্যায়ৰ ঔৰষত ছবি লাল উপাধ্যায়ৰ জন্ম হৈছিল ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এগৰাকী অক্লান্ত সংগ্ৰামী ছবিলাল উপাধ্যায় অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ প্ৰথম সভাপতি নিৰ্বাচিত হয় তেওঁৰ সভাপতিত্বত ঊনৈছশ একৈছ চনত অসম এছ'চিয়েচন প্ৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিলৈ ৰূপান্তৰিত হয় কংগ্ৰেছত যোগদান কৰাৰ বাবে ব্ৰিটিছে তেওঁক গ্ৰেপ্তাৰ কৰিছিল আৰু আন্দোলনৰ পৰা আঁতৰাই আনিবলৈ ব্ৰিটিছে প্ৰলোভন দি নানা লোভনীয় পদ যাচিছিল যদিও তেওঁ সকলো প্ৰত্যাখ্যান কৰি গান্ধীৰ নেতৃত্বত চলা অসহযোগ আন্দোলনত জঁপিয়াই পৰিছিল ঊনৈছশ বিয়াল্লিছ চনত ভাৰতীয় আন্দোলনৰ পৰাও তেওঁক আঁতৰাই ৰাখিবলৈ ব্ৰিটিছে আকৌ প্ৰলোভন দিয়ে যদিও সকলো নোচাত কৰে আৰু অসমক চি গ্ৰুপত অন্তৰ্ভুক্ত কৰা চক্ৰান্তৰ তীৱ মৰদোধা কৰে উপাধ্যায়ৰ নেতৃত্বত অখিল ভাৰতীয় গোৰ্খা লীগৰ আহ্বানত তেজপুৰত ত্ৰিছ হেজাৰ নেপালী ভাষী লোকক সমবেত কৰি জিন্নাৰ এই প্ৰস্তাৱৰ বিৰুদ্ধে শক্তি প্ৰদৰ্শন কৰিছিল যদি আছিলে আজি ভিডিঅ'টো নেক্সট ভিডিঅ'টোত ইয়াৰ বাকীখিনি কুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম